আগতে স্যার মতো কাহ হৈছিলে নহয় আগতে কাহ হৈছিল বহুত কাহ হৈছিল কেনেকুৱা ধৰণৰ কাহটো আছিল কাহটো মানে ৰাতি হলে বেছি হয় তাৰপিছত আপোনাৰ এই পেচাব ওলাই যায় পেট বিষাই যায় মানে কাহটোতো যেতিয়া আপুনি আহিলে তেতিয়া কন্টিনিউয়াছলি আপুনি থিয় হ'ব পৰা নাছিল ইমান কাহ থিয় হ'ব পৰা নাছিলো মানে পেট বিষাই যায় পেচাব ওলাই যায় লাজ কৰিলে কি হ'ব আচ্ছা মানে কাহ দিলে লগালগ পেচাবটো ৰখাব নোৱাৰো পেচাব অটোমেটিক্যালি ওলাই যায় আচ্ছা আৰু গলা পুৰা বিষ হৈ গৈছিল তেনেকুৱা হৈছিলে কিন্তু কফটো বাহিৰত ওলোৱা নাছিল কিন্তু ভিতৰতে কাহটো বহুত বেছিকে হৈ আছে বহুত বেছি হৈছিলে তাৰপিছত চাৰিয়াত এইটো ফুট লিখি দিয়াৰ পিছত আকৌ খাই কিনে আপোনাক কেইটা মেডিচিন দিছিলো মই আপুনি এটাই দিছিল আৰু তাৰ আগতে আপুনি বেলেগত দেখাইছিলে তাতে বোধহয় আপুনি বেছি 2-3টা মেডিচিন খাইছিলে কিন্তু তেতিয়া হেতু খাই আকৌ বাঢ়ি গৈছিল আচ্ছা তো তাৰ পিছত মই আহাৰ পিছত আপোনাক এটা মেডিচিনে খাব দিছিল 2 ঘণ্টাৰ মূৰে খাব দিছিল তেতিয়া ঠিক হৈ গ'ল আৰু একদম ভাল হৈ গ'ল মেডিচিনটো খোৱাৰ নেক্সট ডেৰ পৰাই কি আপুনি আৰাম পোৱাটো ষ্টাৰ্ট কৰি পাইছিলে পাইছে মানে 3 দিন 4 দিন হোৱাৰ পিছত গম পাই গৈছে আৰাম পাই গৈছো পেচাবৰ যি প্ৰবলেম হৈ আছিল বিলাকক গ'ল কাহটোও কমি গৈছিল পুৰাপুৰি ভাৱে এতিয়া আপুনি সুস্থ ইয়াৰ কি যে আপুনি যিমান সোনকালে ভাল পাই গৈছে বহুত কষ্ট পাই আছে সেইবাবে থ্যাংক ইউ স্যার ওকে ঠিক আছে ভাল থাকিব